আসসালামু আলাইকুম। আমি যাম মৰঙিয়াল পাহাৰ, আৰু বাকী মানুহ আহি পোৱাহি নাই। আমি ৱেইট কৰি আছোঁ তেখেতৰ কাৰণে, আৰু মই চেষ্টা কৰিম মই চব দেখুৱাব পাৰোঁ যেন আপোনালোকক। আৰু ইয়াত চব বাচ্চা পাৰ্টি বহি আছোঁ আমি, নট মি, মানে বাচ্চা পাৰ্টি আছে আৰু। আৰু আমি এতিয়া যাম। আমি এতিয়া পাহাৰ ওপৰলৈ গৈ আছোঁ, আৰু গোটেইফালে আপোনালোকে দেখিব পাইছে জংঘল, আৰু ইয়াত মানে অলপ দূৰ আছে আৰু গৈ পামহি। আমি আহিলোঁ মৰঙিয়াল, ক কিবা আমি আহি পালোঁহি, আৰু মই চেষ্টা কৰিম যাতে আপোনালোকক মই চব দেখুৱাব পাৰোঁ। আৰু যদিহে ব্লগটো আপোনালোকক ভাল লাগে তেন্তে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব, কমেণ্ট নিশ্চয় কৰিব, আৰু আগলৈকে চাই থাকক। ভাই ব্ৰেক নালাগিছে। গান টা গা, গান গা, এইটুক দে গান গাবলে, এইটুক দে গান গাবলে, খানা বনাব। মই কমলা খাইছোঁ, ভাবি আহিব এতিয়া, তেতিয়া অলপ হামজাক ধৰিব, অলপ মই ভিডিঅ' শ্বুট কৰিব পাৰিম, নহ'লে তাই শুই আছে, অহ সি মোক তাক লৈ নামিব ভয় লাগিছে। বেগ আনিবলে তহঁতি ফুৰি আহিলি ৰ, আমিও ফুৰিম এতিয়া অলপ পাছত, নাৱত উঠিবি নাই? উঠিম, পানী আনিম, পোৱালি খুৱাম, পোৱালি পিয়া লাগিছে, বেগটো লৈ আন। হে পাছত অলপ পাছত উঠা, এঘণ্টামানৰ আগত খিৰিকীটো বন্ধ কৰি দিব লাগিব, হাতখন গেছ হৈ গৈছে পুৰা। মিশ্ব'ৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, আজি আহি পালে, কপাল বৰ ভাল। অ' ইয়াত ব্ৰেকহে নালাগে, গৈয়ে থাকোঁ গৈয়ে থাকোঁ গৈয়ে থাকোঁ। আমি গৈ আছোঁ এতিয়া চাবলৈ, যিমান দেখাব পাৰিছোঁ দেখাম। হাবি আহি আছে, তাৰপৰা হাবিৰ ফোনেদি শ্বুট কৰিম, তেওঁৰ ভিডিঅ' কোৱালিটিটো ভাল। চ' ৱাটছ ডেট, সঁচাকৈ মইও আজি ফাৰ্ষ্ট টাইম, মইও আজি ফাৰ্ষ্ট। এয়া হৈছে চাংঘৰ, য'ত আপোনালোক বহি মানে খাব পাৰিব, বহিব পাৰিব, ৰেষ্ট ল'ব পাৰিব, কিন্তু ইয়াত এক্সট্ৰা চাৰ্জ লাগে। আৰু তলত এনে আৰু ফ্ৰীকৈ বহিবলৈ কাৰণে ডাইনিঙৰ নিচিনা আছে, আপোনালোকে তাতো বহিব পাৰে। একেবাৰে ওপৰলৈ আহিলোঁ। আজি আমি আহিছোঁ পাৰ্ক ফুৰিবলৈ, এয়া মোৰ লগত হামজা, চাওঁ হামজা চাই দিয়া, এইফালে চাই দিয়া, ইয়ে। আজি আমি পাৰ্কত খুব এনজয় কৰিম, আৰু হেয়া ধুনীয়া হামজা, ধুনীয়া ধুলি বাহ, ধুনীয়া ধুলি, আপুনি সেইটোত বহক। ক'ত যায় আপুনি?
Kanan lagi es. Oh, sabar. Din tu salah dia sab. Hamza. Nalagi to kadal. Hamza. Kaduki, gurai neki. I'm going to go to the house. I'm going to go to the park. আৰু এই ব্লগটো মই ইয়াতে এন্ড কৰিব গৈ আছো কাৰণ যদিও মই হে ব্লগটো ইয়াত মই মিক্স কৰি দিও তেতিয়া হলে বহুত দীঘল হৈ যাব আৰু আপোনালোক দেখি ভাল নেপাব সেইবাবে মই নেক্সট ব্লগত দেখুৱাম আৰু তাতে যদিহে ভাল লাগে তেন্তে লাইক শেয়ার সাবস্ক্রাইব কমেন্ট কৰি দিব আৰু মই জলদি আহিম এখন ব্লগ লৈ তেতিয়া লৈকে ষ্টে টিউন খুদা হাফিজ আসসালামু আলাইকুম